হেল্ল' দস্ত ৱেলকাম টু মাই চেনেল আজি মই আপোনালোকক হোৱাটছআপৰ পৰা ডকুমেণ্টছ কেনেকৈ ডাউনলোড কৰি ল'ব পাৰিব হোৱাটছআপৰ পৰা আপুনি কি কি ডাউনলোড কৰি ল'ব পাৰিব চাৰ্টিফিকেট তাৰ বিষয়ে মই জনাম কি কি চাৰ্টিফিকেট ডাউনলোড কৰিব বন্ধুসকল ভিডিঅ'টো স্কিপ নকৰিব প্ৰথম চাই লওক তাৰপিছত স্কিপ কৰি দিব লাগিব যদি আপোনাৰ ইচ্ছা হয় স্কিপ কৰা কৰি দিব কিন্তু প্ৰথমে জানি লওক আপুনি প্ৰথমে হোয়াটসঅপর যোগেদি পান কার্ড ডাউনলোড করি ড্রাইভিং লাইসেন্স ডাউনলোড করি তারপর ক্লাইেন্ট ক্লাস টেনের পাসিং সার্টিফিকেট ডাউনলোড করব টেন মার্কশিট ডাউনলোড করব টুয়েলভর মার্কশিট ডাউনলোড করব গাড়ির আর সি ডাউনলোড পাৰিব ইন্সুয়েন্স পলিসি গাড়ির ডাউনলোড করব তারপর ইন্সু রস পলিচি মানে এল আই অনলাইন ডাউনলোড পাৰিব এই হাটসঅপর জড়িয়ে তো এই আঠ ধৰণৰ পলিচিৰ লগতে আপুনি ভেকচিন চাৰ্টিফিকেটো এইটো নম্বৰ দিয়ে ডাউনলোড কৰিব পাৰিব তো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে মই সবিশেষ জনাম তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা সৰু ৰিকুৱেষ্ট যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ইনফৰ্মেশ্যন আগলৈকে পাই থাকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ মই আপোনালোকক নম্বৰটো দেখাই দিছোঁ যিটো নম্বৰ দি আপোনালোকে হোৱাটছআপ কৰি ডকুমেণ্টছকেইটা ল'ব পাৰিব তো মই আপোনালোকক দেখাই দি আছোঁ ভিউ কণ্টেক্টত গৈ তো এইটো হৈছে নম্বৰটো আপোনালোকক মই দেখাই দি এইটো নাইন জিৰ' ওৱান থ্ৰী ওৱান ফাইভ ওৱান ফাইভ ওৱান ফাইভ এইটো নম্বৰত আপোনালোকে যদি হোৱাটছআপ কৰে তেতিয়াহ'লে আপোনালোকক ডকুমেণ্টছকেইটা লিষ্ট আহিব সেই অনুযায়ী আপুনি চিলেক্ট কৰি ডাউনলোড কৰি ল'ব পাৰিব তো কেনেদৰে চিলেক্ট কৰি ডাউনলোড কৰি ল'ব পাৰিব তাৰ এটা ডকুমেণ্টছ ডাউনলোড কৰি মই আপোনালোকক দেখাই দিম ইয়াৰ পৰা বেক হৈ লওঁ আপুনি যিকোনো নম্বৰত যিকোনো নামত ছেভ কৰি থ'ব মই যিহেতু ভেকচিন চাৰ্টিফিকেট হিচাপে ছেভ কৰি লৈছোঁ আপুনি যিটো ইচ্ছা সেইটো ছেভ কৰি থ'ব প্ৰথমে আপুনি ইয়াত হাই বা নমস্তে বুলি লিখিব মই হাই বুলি চেণ্ড কৰি দিলোঁ চেণ্ড কৰাৰ পিছত আপোনাৰ সন্মুখত লগে লগে এটা মেছেজ আহি যাব বন্ধুসকল এইটো চাব এইটো দেখা পাই আছে আপোনালোকক কো ৱিন ছাৰ্ভিচেছ মানে এইটো ভেকচিনৰ চা ছাৰ্ভিচ হয় ত' ভেকচিন যদি লোৱা আছে তেতিয়াহ'লে ডাউনলোড কৰি ল'ব পাৰিব এইখন ইয়াত ক্লিক করি তারপর যদি লগে অন্য ধরনর ডকুমেন্টস ডাউনলোড করে তেতিয়া হলে ডিজি লকার সার্ভিসত ক্লিক মই ডিজি লকারত ক্লিক করি বন্ধুসকল যেহেতু মই কোউইন সার্ভিস করোনা ভ্যাকসিন সার্টিফিকেট কই এপ্লাই করে কই ডাউনলোড লব লবা যায় তার বিষয়ে ভিডিও বনয় আছে যদি আপনাদের লগে ভিডিওটো চা নাই ডেসক্রিপশনত পাই যাব তাত গৈ ভিজিট লগে সার্টিফিকেট সার্টিফিকেটব নিজেই ডাউনলোড কৰি লব পার তো আপোনালোকে ইয়াত ডিজি লকাৰ চাৰ্ভিছত মই ক্লিক কৰি আছোঁ ক্লিক কৰাৰ লগে লগে আৰু এটা মেছেজ গুচি গ'ল তাৰপিছত ইয়াত মোক সুধি আছে ডু হেভ ডিজি লকাৰ একাউণ্ট তো মই কওঁ ন' ত' নাই যদি নালাগে আছে যদি ক'ব তাৰপিছত আপোনালোকক আধাৰ নম্বৰ দি আপুনি এইটো ডিজি লকাৰটো লগ ইন কৰি ল'ব লাগিব বুলি কৈ আছে ভেৰিফাই যিহেতু তো আপোনালোকে লগ ইন কৰিবলৈ হ'লে প্ৰথমে ইয়াত যাব লাগিব এইটো লিংক দিছে এইটো লিংকত ক্লিক কৰিব লিংকত ক্লিক কৰাৰ লগে লগে আপোনাক এটা ডিজিট ডিজি লকাৰ গভমেণ্ট অফিচিয়েল চাইডলৈ লৈ যাব তাৰপিছত আপুনি ইয়াত চাব চাইনিং চাইনিঙত ক্লিক কৰিব যিহেতু মই আগতে চাইনিং কৰা আছিলে তথাপিও আপোনালোকক জনোৱাৰ কাৰণে কৈ আছোঁ ইয়াত নিজৰ আধাৰ নম্বৰটো দিব লগ ইন হোৱা থাকিলে প্ৰথমে আপুনি লগ ইন কৰি লগ ইন হোৱা থাকিলে আপুনি ইয়াত জাষ্ট আধাৰ নম্বৰটো ডাইল কৰিব আৰু যদি লগ ইন নাথাকে তেতিয়া এই লিংকত গৈ আপুনি লগ ইন হৈ ল'ব ডিজিলকাৰত তাৰপিছত আপুনি ডাউনলোড কৰি ল'ব পাৰিব ডকুমেণ্টছখিনি তো মই ইয়াত মোৰ যিহেতু আধাৰ কাৰ্ড লগ ইন আছে ডিজি লকাৰ তাৰ কাৰণে মই ইয়াত আধাৰ কাৰ্ডটো দি তাৰপিছত এনেধৰণৰ এণ্টাৰফেচ এটা আহিব আপনি এই কমিন সার্ভিস হল ভ্যাকসিনের সার্টিফিক তলুত হল ডিজিলকার ইয়ারপা আপনি ডাউনলোড করে লবেন সকল ডকুমেন্টসি তো মই ডিজি ডিজিলকারত ক্লিক করল ক্লিক করার যাব দেখা পাব ইয়াত কি কি ইয়াত ই আছে যে ওয়েলকাম টু ডিজিলকার সার্ভিস ডাউনলোড ইসোসিয় ডকুমেন্টস ডু ইউ হ্যাভ ডিজিলকার একাউন্ট ইয়াত মই ইয়েস দি দিম ইয়েস দিয়ার পিছন আপনার আৰু এটা আহিব ফাইনেলি আহি গ'ল বন্ধুসকল আপোনালোকে লগ ইন কৰাৰ পিছত এনেধৰণৰ দেখা পাব কোনটো লাগে আপোনালোকক যদি পান কাৰ্ড লাগে মই পান কাৰ্ডেই ডাউনলোড কৰি আপোনালোকক দেখাই আছোঁ পান কাৰ্ড ডাউনলোড কৰি দেখাই আছোঁ প্ৰথমে এক নম্বৰ ছেভ কৰি দিব এক নম্বৰ কৰি চেণ্ড কৰি দিব যিহেতু ইয়াত এক নম্বৰ আছে ওৱান কৰি চেণ্ড কৰি দিব তাৰপিছত আপোনাক ইয়াত কৈ আছে যে টিন কেৰেক্টাৰ পান আইডি মানে আপোনাৰ যিহেতু পাণত থাকে দহটা নম্বৰৰ নম্বৰ আৰু কেৰেক্টাৰ থাকে সেইটো ইয়াত ডাইল কৰিব লাগিব তেতিয়াহ'লে পানটো আপুনি ডিজিটেলী পান কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব আজিকালি পান কাৰ্ডৰ নম্বৰটো আগতে পোৱা যায় তাৰ কাৰণে আপোনালোকে এই নম্বৰটো ডাইল কৰিলেই ইয়াত দেখা পাব ডিজিটেল পান কাৰ্ড পোন্ধৰ বিছ দিনৰ কাৰণে অপেক্ষা কৰিব নালাগে বন্ধুসকল মই আপোনালোকক দেখাই দি আছোঁ তো আপোনালোকে পান কাৰ্ডৰ নম্বৰটো ডাইল কৰি দিব তাৰপিছত চাব তাৰপিছত আপুনি ইয়াত নামটো দিব যাৰ পান কাৰ্ড হয় তাৰ নামটো দিব লাগিব তো ফাইনেলি আপোনালোকে দেখা পাব ইয়াত মই নিজৰ পান কাৰ্ডৰ নম্বৰটো আৰু পান কাৰ্ডটো নাম দি দিলোঁ তাৰপিছত ইয়াত ডাউনলোড বুলি দেখাই আছে পান কাৰ্ড পি ডি এফ ডাউনলোড হৈ আহিব এতিয়া মই আপোনালোকক দেখাই দিম এইটোৱে গ'লোঁ তো এনেধৰণে পান কাৰ্ডটো ডাউনলোড হৈ আহিব আপোনালোকৰ ফটো নাথাকে কিন্তু এইটো চৰকাৰী কামত আপুনি ব্যৱহাৰ কৰিব পাৰে আজিকালি যিহেতু বস্তুবিলাক ডিজিটেল হৈছে তাৰ কাৰণে আপুনি এইটো ডাউনলোড কৰি চৰকাৰী অফিচতো দিব পাৰিব বেংকতো দিব পাৰিব তো আজিৰ ভিডিঅ'টো কেনেকৈ লাগিল বন্ধুসকল জনাব আৰু যদি চেনেলটোত নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকক ভাল লাগে ভিডিঅ' চাই তেতিয়াহ'লে কমেণ্টত জনাব কি টপিকত ভিডিঅ' বনাব লাগে বন্ধুসকল থেংক ইউ থেংক্স ফৰ ৱাট